Hello everyone, welcome back to my channel. Friends, aaj video tut mu apnalukor babe loi aisu kisman Assam related facts. Friends, jodi apnaluk notun hoy mur channel tu tenhole subscribe koribole na pahoribo aru jodi already subscribe kori thoise tenhole like comment aru share koribole na pahoribo. Ahok aaj video tu arambho koru. Video tur starting out moi loisu kisman geographical epithets aru moi kromane koi gosu city of eternal romance Tejpur. তারপরে আমি গুয়াহাটি গেটওয়ে অফ নর্থ ইস্ট ইন্ডিয়া বলে জানো, মণিপুরক জুয়েল অফ ইন্ডিয়া বলে জানো, আর খাজুরাহো অফ আসাম মদন কামদেব। নেক্সট আইছো ম্যানচেস্টার অফ ইস্ট বলে আমি শুৱালকুছিক জানো, নবদ্বীপ অফ আসাম বলে আমি নলবারীক জানো, আর অয়েল সিটি অফ আসাম বলে আমি ডিগবৈত জানো, গুয়াহাটীক আমি পঞ্চতীর্থ বলেও জানো, আর পিরামিডস অফ আসাম বলে কলে আমি মৈদামক জানো, যেটা নাকি চৰাইদেউত আছে। নেক্সট আহিছো কিছুমান বায়োডাইভাৰ্চিটি ৰিলেটেড ফেক্টছ অফ আসাম। প্ৰথমতে ৱৰ্ল্ড হেৰিটেজ চাইট, এইটো হৈছে মানস নেশ্যনেল পাৰ্ক আৰু কাজিৰঙা নেশ্যনেল পাৰ্ক। নেক্সট আহিছো বায়োস্ফিয়াৰ ৰিজাৰ্ভ, মানস নেশ্যনেল পাৰ্ক আৰু ডিব্ৰু চাইখোৱা নেশ্যনেল পাৰ্ক। নেক্সট আহিছো প্ৰজেক্ট টাইগাৰ, প্ৰজেক্ট টাইগাৰ হৈছে মানস নেশ্যনেল পাৰ্ক, কাজিৰঙা নেশ্যনেল পাৰ্ক আৰু নামেৰি নেশ্যনেল পাৰ্ক। নেক্সট এলিফেণ্ট ৰিজাৰ্ভ, এলিফেণ্ট ৰিজাৰ্ভ হৈছে শোণিতপুৰ এলিফেণ্ট ৰিজাৰ্ভ, দিহিং পাটকাই এলিফেণ্ট ৰিজাৰ্ভ, তাৰপিছত কাজিৰঙা কাৰ্বি আংলং এলিফেণ্ট ৰিজাৰ্ভ। নেক্সটটো হৈছে ধনচিৰি লংডিং এলিফেণ্ট ৰিজাৰ্ভ আৰু চিৰাং ৰিপু এলিফেণ্ট ৰিজাৰ্ভ। এইকেইটা হৈছে এলিফেণ্ট ৰিজাৰ্ভ আৰু কিছুমান বায়'ডাইভাৰ্চিটি ৰিলেটেড ফেক্টছ অফ আসাম। নেক্সট আহিছো কিছুমান কুইক ফেক্টছ এবাউট আসাম। প্ৰথমতে হৈছে কেপিটেল, আমি জানো অসমৰ ৰাজধানী দিছপুৰ। নেক্সট অফিচিয়েল লেংগুৱেজ, অফিচিয়েল লেংগুৱেজ হৈছে আমাৰ চাৰিটা, এছামিজ, ইংলিছ, বেংগলী, বড়ো। তাৰপিছত লোকসভা ছিটছ, অসমৰ লোকসভাৰ ছিট হৈছে 14টা আৰু ৰাজ্যসভাৰ ছিট হৈছে 7টা। নেক্সট ফাৰ্ষ্ট চিফ মিনিষ্টাৰ অফ আসাম গোপীনাথ বৰদলৈ আৰু ফাৰ্ষ্ট গভৰ্ণৰ অফ আসাম মহম্মদ চালেহ আকবৰ হায়দৰী। এখেত হৈছে মানে আমাৰ ইণ্ডিয়াখন ইণ্ডিপেণ্ডেণ্ট হোৱাৰ পিছত যোনজন প্ৰথমজন গভৰ্ণৰ হৈছিলে আসামৰ তেখেত। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টোত ইমানেই। আশা কৰোঁ আপোনালোকৰ ভাল লাগিল, কমেণ্ট কৰি নিশ্চয় জনাব। আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'টোত। টিল দেন কিপ লাৰ্ণিং, কিপ গ্ৰ'য়িং।